ওম নম শিৱায়, নমস্কাৰ বন্ধুবান্ধীসকল। দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। বন্ধুবান্ধীসকল, আপোনালোকৰ সুবিধাৰ বাবে দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লৈ আনিবলৈ চেষ্টা কৰোঁ। যদিহে চেনেলটো একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2023 চনৰ আগষ্ট মাহৰ 15 তাৰিখ আৰু অসমীয়া শাওন মাহৰ 29 তাৰিখ মংগলবাৰ। আজি বিশেষ দিনটোলৈ আগবাঢ়িছোঁ। আজি তিথি হ'ব কৃষ্ণা চতুৰ্দশী তিথি, আৰু নক্ষত্ৰ হ'ব পুষ্য নক্ষত্ৰ, আৰু যোগ হ'ব বৃহতিপদ যোগ, কৰণ হ'ব শকুনিকৰণ। বন্ধুসকল, আজিৰ দিনটোত জন্ম ৰাশি হ'ব কৰ্কট ৰাশি। আজি সূৰ্য উদয় হ'ব 4:59 আৰু সূৰ্যাস্ত সময় হ'ব 5:55। পলম নকৰি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। ৰাশিফলৰ প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা যায়। দিনটো সুন্দৰভাৱে পাৰ হ'ব। সুখী আৰু পৰিপূৰ্ণ জীৱন যাপন কৰিবলৈ নিজৰ মানসিক শক্তি উন্নত কৰক বুলি কৈছে। আজি দিনটোৰ ব্যৱসায় বাণিজ্য ক্ষেত্ৰত শুভ দেখা পাইছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব। অপৰচুনিটি লাভ কৰিব পাৰে বুলি কৈছে। সুযোগ সুবিধাবোৰ লাভ কৰিব পাৰে। টকা পইচা উপাৰ্জনৰ কিছুমান অপৰচুনিটি আপোনালোকৰ আজি দিনটো অহাৰ যথেষ্ট সম্ভাৱনা দেখা পাইছে। আপোনালোকৰ আজি দিনটো বিশেষকৈ জীৱনসংগী আপোনালোকৰ জীৱনত ইতিবাচক পৰিৱৰ্তন অনাত যথেষ্ট সহায় কৰিব। কিছুমান ক্ষেত্ৰত যদি প্ৰব্লেম চলি আছিল, সমস্যা চলি আছিল, বিশেষকৈ জীৱনসংগীৰ ছাপৰ্টত আপোনালোকে বিশেষকৈ আধৰৰ কামবোৰ হৈ যাব বুলি কৈছে, বা বিশেষকৈ সম্পূৰ্ণ কৰিব পাৰিব বুলি কৈছে। আজিৰ দিনটো নিজৰ লক্ষ্যত উপনীত হ'বলৈ কঠোৰ পৰিশ্ৰম কৰা যথেষ্ট দেখা পোৱা যাব, আৰু সেইখিনি ক্ষেত্ৰত এটা ভাল ফলাফল দেখিবলৈ সক্ষম হ'ব। কঠোৰ পৰিশ্ৰম কৰিব লাগিব, তেতিয়া ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব। সময়ৰ সৎ ব্যৱহাৰ কৰক, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত কিছুমান কথা যদি বা কিছুমান কাম আপোনালোকৰ ৰৈ আছিল, কিছুমান প্ৰব্লেম চলি আছিল জীৱনত, বিশেষকৈ বহুদিনৰ পৰা ধৰি আপোনালোকে সমাধান কৰিব পৰা নাছিল, সেই ধৰণৰ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত বিশেষকৈ ছাপোৰ্ট পাব। আপোনালোকৰ ঘৰৰ মানুহখিনিৰ পৰা হওক, বন্ধুবৰ্গৰ পৰা হওক, আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত থকা ব্যক্তিসকলৰ পৰা যথেষ্ট সহায় সহযোগিতা লাভ কৰাৰ যথেষ্ট সম্ভাৱনা দেখা যায় বুলি কৈছে। আজিৰ দিনটো সুন্দৰভাৱে পাৰ হোৱা, কথা বতৰা মধুৰতা আনিব লাগিব, প্ৰব্লেমখিনি কেনেকৈ ছল্ভ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। আপোনাৰ প্ৰিয়জনৰ আজি হয়তো আপোনালোকৰ অদ্ভুত আচৰণ কৰিব পাৰে বুলি কৈছে। অৰ্থাৎ আপোনালোকৰ যিসকল প্ৰেমিক প্ৰেমিকা, বিশেষকৈ ধ্যান ৰাখিব, কথা বতৰা মধুৰতা আনিব লাগিব, আৰু বিশেষকৈ অত্যন্ত শুভ দিন, গতিকে লাভ উঠাব, কিন্তু আণ্ডাৰষ্টেণ্ডিং কিছু আপোনালোকক বঢ়াব লাগিব। আপোনালোকৰ মাজত ৰোমাঞ্চ আদি হোৱাৰ যথেষ্ট সম্ভাৱনা দেখা যায়। কথা বতৰা মধুৰতা আনিব লাগিব। আজিৰ দিনটোত মেঘ ৰাশি জাতক জাতিকাসকলে সিদ্ধান্তবোৰ লোৱাৰ সময়ত, বিশেষকৈ আজিৰ দিনটোত গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত, কথা বতৰা বিশেষকৈ কৰ্মৰ ক্ষেত্ৰতে হওক, ঘৰৰ ক্ষেত্ৰতে হওক, বিশেষকৈ যিকোনো ক্ষেত্ৰতে আপোনালোকে সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত ডাঙৰ কোনো ব্যক্তিৰ পৰা সুপৰামৰ্শ ল'ব, বা আপোনালোকৰ বন্ধুবৰ্গৰ পৰা সুপৰামৰ্শ লৈহে আপোনালোকে যিকোনো সিদ্ধান্তত ল'বলৈ চেষ্টা কৰক বুলি কৈছে। কিয়নো আপোনালোকৰ নিজৰ কনফিউজন থাকিব, যদি কনফিউজনত আহি কোনো ধৰণৰ সিদ্ধান্ত লয় তেনেহ'লে ভুল ক্ৰুটিবোৰ হোৱাৰ যথেষ্ট সম্ভাৱনা থাকে। গতিকে ডাঙৰ বা জনাশুনা ব্যক্তিৰ পৰা যদি আপোনালোকে সেইখিনি ল'বলৈ চেষ্টা কৰে, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। এটা পজিটিভ আপোনালোকে বিশেষকৈ কথা বতৰাই, তেওঁলোকৰ কথা বতৰা বিশেষ আপোনাৰ ইনস্পায়াৰ হ'ব বুলি কৈছে, অত্যন্ত শুভ দিন, গতিকে লাভ উঠাব, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। আজিৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটোত আপোনাৰ কথা বতৰা মধুৰতা আনিব লাগিব। আপুনি নিজৰ বাবে সময় উলিয়াব জানে, আৰু আপুনি বিশেষকৈ বহুত কৰিব পাৰে, কিন্তু কিছুমান ক্ষেত্ৰত যদি নিজকে বান্ধি ৰাখিছে, গতিকে বুজিবলৈ চেষ্টা কৰক, নিজকে সময় দিবলৈ চেষ্টা কৰক, আৰু সেইখিনি আপোনালোকে জ্ঞাত কোনখিনি কামত কিমানখিনি সময় দিব লাগে, কেনেকৈ বিশেষকৈ দিনটো অতিবাহিত কৰিব, কেনেকৈ সমস্যাখিনি সমাধান কৰিব, সেইখিনি নিশ্চয়কৈ জ্ঞাত। কিন্তু কিছুমান সময়ত সঠিক সময়ত সঠিক পদক্ষেপবোৰ লোৱাৰ ক্ষেত্ৰত কিছু বিৰত বা বিশেষকৈ আপোনালোকে আওকাণ কৰা দেখা পাইছে, গতিকে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আজি দিনটো আপোনালোকক সুন্দৰভাৱে পাৰ হ'ব, কথা বতৰা মধুৰতা আনিব লাগিব, আৰু আপোনালোকে বিশেষকৈ ব্যৱসায় বাণিজ্য ক্ষেত্ৰত শুভ দেখা পাইছে, কিন্তু ধ্যান ৰাখিব কোনো ধৰণৰ যাতে ডাঙৰ ৰিস্ক নলয়। আজিৰ দিনটোত কথা বতৰা মধুৰতা আনক। আপোনালোকৰ জীৱনসংগী আজি আপোনালোকক কিছু আৱেগিক মানসিক চাপ দিব পাৰে বুলি কৈছে, গতিকে সেইখিনিটোতো ধৰিব লাগিব, ধৈৰ্য ধৰিব লাগিব। স্বাস্থ্যৰ ক্ষেত্ৰত শুভ দেখা পাইছে, চকুৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, দাঁতৰ কিছু সমস্যা আপোনালোকক দেখা দিয়াৰ সম্ভাৱনা দেখা পাইছে, গতিকে নিজৰ হেল্থৰ প্ৰতি, নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব নীলা ৰং, আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ, বিষ ৰাশি। বিষ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাইছে। আজিৰ দিনটো বিষ ৰাশি জাতক জাতিকাসকলৰ মংগলবাৰ 15 আগষ্ট 2023 চনৰ। বিশেষকৈ আজিৰ দিনটোত আপোনালোকৰ উচ্চচাপ, ৰক্তচাপ থকাৰ লোকসকলে বিশেষকৈ ধ্যান ৰাখক বুলি কৈছে। কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব। আজিৰ দিনটো হয়তো কিছু টকা পাব পাৰে, টকা পইচাৰ ইনকম চইচ আপোনালোকৰ শুভ দেখা পাইছে, বা কোনো ভাল অপৰচুনিটি বা সুযোগ সুবিধাৰ লাভ কৰিব পাৰে বুলি কৈছে। আজিৰ দিনটোত
বিশেষকৈ কিছুমান কাম যদি কৰিব পৰা নাছিল, কিছুমান টকা পইচাৰ অভাৱৰ বাবে বা আপোনালোকৰ আৰ্থিক কিছু সমস্যা চলি আছিল, প্ৰব্লেম চলিছিল, যি নেকি আপোনালোকৰ আজিৰ দিনটোত সেইখিনি দূৰ হ'ব, যি আপোনালোকৰ ধন সম্পৰ্কীয় সমস্যা সমাধানত সহায় কৰিব, বিশেষকৈ কনফিডেন্স থাকিব আজিৰ দিনটোত, মুঠতে আপোনালোকৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। কিন্তু সাৱধান হওক, কাৰণ আপুনি নিজকে বা নিজকে যিধৰণৰ ষ্টাব্লিছ কৰিব বিচাৰিছে, যিধৰণে আপোনালোকে আগবাঢ়ি যাব বিচাৰিছে, যিধৰণে আপোনালোকে প্লেনিং কৰিছে, সেইখিনি ক্ষেত্ৰত যে কিছুমান প্লেনিংবোৰ আপোনালোকে সৎ কামত লগাব পৰা নাই বা সেইখিনি ইউজ কৰিব পৰা নাই, গতিকে ধ্যান ৰাখক বুলি কৈছে। যিধৰণে আপোনালোকে ভাবি আছে যে এইখিনি কৰিম সেইখিনি কৰিম, কালি কৰিম পৰহি কৰিম, এইদৰে আপোনালোকৰ দিনবোৰ গৈ আছে, সময় কেতিয়াও ৰৈ নাথাকে। আজি আপোনালোকৰ 2023 সোমাবলৈ বেছি দিন আপোনালোকৰ নাই, যিহেতু আপোনালোকে নিশ্চয়কৈ জ্ঞাত সময় 2023 আপোনালোকৰ যাওঁ অৱস্থা। অৰ্থাৎ ঠিক সেইদৰে আপোনালোকৰ সময়বোৰ কোন দিশে গতি কৰি আছে, সময়ৰ লগত আপোনালোকে বুজিবলৈ চেষ্টা কৰক। সময়ত আপোনালোকে বিশেষকৈ সময়ৰ উপযোগী আপোনালোকে বিশেষকৈ সময় আপোনালোকে সৎ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে। সঠিক নিৰ্ণয়বোৰ আপোনালোকে ল'বলৈ চেষ্টা কৰক, সময় কেতিয়াও ৰৈ নাথাকে। গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক, নিজৰ ওপৰত বিশ্বাস বঢ়াব, আজিৰ দিনটোত নিজক ওপৰত বিশ্বাস কৰিয়ে চলিব, কিয়নো আপোনালোকৰ আজিৰ দিনটো বিশ্বাসঘাতকতা কৰিব পাৰে কোনো ব্যক্তিয়ে, থক বা বিশেষকৈ আপোনালোকৰ লষ্ট হ'ব কৰাব পাৰে। গতিকে ধ্যান ৰাখক আজিৰ দিনটোত। যদি আপুনি আপোনালোকৰ সম্পৰ্কত কিছুমান শক্তিশালী কৰিব বিচাৰে, তেনেহ'লে আপোনালোকৰ পৰিয়ালৰ হওক, আপোনালোকৰ ওচৰে পাজৰে থকা ব্যক্তিখিনিৰ লগত সম্বন্ধবোৰ বিশেষকৈ মজবুত কৰি ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে। শক্তিশালী কৰিব ৰাখিব বিচাৰে, তেন্তে আনৰ মানুহৰ পৰা আপোনালোকৰ সংগীৰ বিষয়ে শুনাৰ সকলো কথা বিশ্বাস নকৰিব। অৰ্থাৎ আপোনালোকৰ বিশেষকৈ আপোনালোকৰ যদি বাহিৰা মানুহ ব্যক্তি, বিশেষকৈ ঘৰুৱাৰ ক্ষেত্ৰত আপোনালোকৰ বিশেষকৈ সকলো ব্যক্তিয়ে বা সকলো মানুহে আপোনালোকৰ কথা বতৰাবোৰ যদি শুনিবলৈ যায়, তেনেহ'লে আপোনালোকৰ নিজৰ সমস্যা হ'ব পাৰে। গতিকে ঘৰুৱাৰ ক্ষেত্ৰতে হওক বা আপোনালোকৰ পাৰিবাৰিক ক্ষেত্ৰতে হওক, প্ৰেমিক প্ৰেমিকাসকলে হওক, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতে হওক, সকলোবোৰ কথা বতৰা বিশেষকৈ আপোনালোকে কোৱাৰ ক্ষেত্ৰতে হওক, সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰতে হওক, জানিবলৈ চেষ্টা কৰক। তাৰ আগতে তাৰপিছত আপোনালোকে ডিচিশ্যনবোৰ ল'বলৈ চেষ্টা কৰক বুলি কৈছে। তৎক্ষণাত ৰিয়েক্ট নকৰিব, অভাৰ থিংকিং নকৰিব, নহ'লে সমস্যা নিজৰে হ'ব পাৰে। গতিকে ধ্যান ৰাখিব লাগিব আজিৰ দিনটোত। বিশেষকৈ আজি আপুনি সংগীৰ বিষয়ে বা আপোনালোকৰ জীৱন সংগীৰ বিষয়ে আপোনালোকে কিছুমান নুশুনা কথা কেতিয়াও নুশুনা কথা আপোনালোকে শুনিব পাৰে বা অত্যন্ত হ'ব দিন, কিন্তু সেইখিনি ক্ষেত্ৰত কিছু নিগেটিভ প্ৰভাৱ পৰিব পাৰে যিসকলৰ অলৰেডি প্ৰব্লেম চলি আছে। আৰু সকলো মানুহৰ কথা যদি তৎক্ষণাত বিশ্বাস কৰে, তেনেহ'লে সমস্যা হ'ব পাৰে। বিশেষকৈ কোনো ব্যক্তি আপোনালোকৰ মাজত প্ৰব্লেম ক্ৰিয়েট কৰিব বিচাৰিছে, গতিকে বুজিবলৈ চেষ্টা কৰক সেইখিনি ক্ষেত্ৰত। আজি আপুনি সকলোৰে অৰ্থাৎ আপোনাৰ প্ৰতি মনোযোগ দিব, অৰ্থাৎ আপোনালোকক চাব, আপোনালোকৰ নেচাৰবোৰ চাব, আপোনালোকে কি কৰিছে কি নাই কৰা, গতিকে নিজেও আপোনালোকে সেইখিনি ক্ষেত্ৰত এক্টিভ হৈ থাকিব লাগিব, মনোযোগ দিব সেইসকল ব্যক্তি আপোনালোকক, কিন্তু আপুনি সফল হ'ব বুলি কৈছে সেইখিনি ক্ষেত্ৰত। অত্যন্ত শুভ দিন জীৱনৰ বিষয়ে, অৰ্থাৎ নিজৰ জীৱনটো, নিজৰ লাইফটো এনালাইচিছ কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। জীৱনৰ বিষয়ে, নিজৰ জীৱনটো কোন দিশে গতি কৰিছে, কি কৰিব, কেনেকৈ প্ৰব্লেমখিনি ছল্ভ কৰিব, সেইখিনি জানিবলৈ, বিশেষকৈ আপোনালোকৰ বা কিছুমান প্ৰব্লেম ফেচ কৰিছে, প্ৰব্লেমখিনি সমস্যাখিনি কেনেকৈ সমাধান কৰিব, সেইখিনি বিষয়ে জানিবলৈ পৰিয়ালৰ এজন জ্যেষ্ঠৰ সদস্যৰ সৈতে সময় কটাওক, যিখিনি আপোনালোকৰ যথেষ্ট হেল্প কৰিব। আপোনালোকৰ কিছুমান কনফিউজন আছে, ডাউট আছে, কিছুমান সিদ্ধান্ত ল'ব পৰা নাই, সেইখিনি ক্ষেত্ৰত ঘৰৰ সেই জ্যেষ্ঠজনৰ পৰা আপোনালোকে এটা সুপৰামৰ্শ বা ভাল এটা ট্ৰেইনিং পইণ্ট আপোনালোকে লাভ কৰিব পাৰে বুলি কোৱা হৈছে। গতিকে সেইখিনি ক্ষেত্ৰত ডিছকাছ কৰি ল'ব। আপোনালোকৰ আজিৰ দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব, আণ্ডাৰষ্টেণ্ডিং থাকিব। যদি আপুনি কোনো ব্যক্তিৰ সৈতে তৰ্ক বা ভুল বুজাবুজি যদি হৈছিল, সেইখিনি ঠিক কৰাৰ বাবে আপোনাৰ ফালৰ পৰা চেষ্টা কৰিব লাগিব বুলি কৈছে। আপুনি মৰম আৰু সম্প্ৰীতিৰ সমাধান কৰিব পাৰিব বুলি কৈছে, অৰ্থাৎ আপোনালোকৰ ওচৰে পাজৰে থকা ব্যক্তিখিনিৰ সৈতে এটা সুন্দৰ মুহূৰ্ত পাৰ কৰিব, তেওঁলোকৰ সৈতে আপোনালোকৰ সম্বন্ধবোৰ মজবুত হ'ব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত চকুৰ আৰু দাঁতৰ কিছু সমস্যা আপোনালোকৰ দেখা দিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতিও, নিজৰ শৰীৰটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আজিৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব, কথা বতৰা মধুৰতা আনিব লাগিব, প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। বন্ধুবান্ধীসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ হৈছে ৰাশিফল কীৰ্তনৰ অন্যতম ৰাশিলৈ মিথুন ৰাশি। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিশেষকৈ মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোত যিজনে সুখ আৰু শান্তি আপোনালোকক কঢ়িয়াই আনিব, অৰ্থাৎ আপোনালোকৰ জীৱনলৈ সুখ সমৃদ্ধি কঢ়িয়াই আনিব বুলি কৈছে, আধ্যাত্মিক হ'বলৈ চাব আজিৰ দিনটোৰ পিছত। আপোনালোকৰ দিনটো শেষৰ ভালে হ'লে বিশেষকৈ কিছু টকা পইচাৰ ইনকাম চইচটো আপোনালোকৰ শুভ দেখা পাব, সেইখিনি ক্ষেত্ৰত অত্যন্ত শুভ দিন বুলি কৈছে, লাভ হ'ব।
কোনো প্রচেষ্টা নকৰাক আপুনি সহজে আপোনাৰ প্ৰতি ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিব পাৰিব বুলি কৈছে। অৰ্থাৎ আপোনালোকৰ কথা বতৰাত মধুৰতা থাকিব আৰু পাব্লিক ইমেজটো আপোনালোকৰ শুভ দেখা পোৱা যায়। দিনটো অত্যন্ত শুভ দিন। আপোনাৰ প্ৰিয়জনৰ মনটো আপোনালোকৰ ভাল নহ'ব পাৰে, আপুনি ৰোমাঞ্চকত মনোবিষণ কৰিব নোৱাৰিব পাৰে বুলি কৈছে। গতিকে সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব, আণ্ডাৰষ্টেণ্ডিং লেভেলটো বঢ়াব লাগিব। আজিৰ দিনটোত শিল্পকৰ্মী লোকসকলৰ আজিৰ দিনটো কিছু সমস্যা হ'ব পাৰে, গতিকে ধ্যান ৰাখক বুলি কৈছে। আপুনি হয়তো অনুভৱ কৰিব পাৰে যে সৃষ্টিশীল হোৱাতকৈ নিয়মীয়া চাকৰি এটা কৰাটোৱে বা কোনো এটা জব বা কোনো এটা কাম কৰাটোৱে আপোনালোকৰ ভাল বুলি কৈছে, ভাল হ'ব বুলি আপোনালোকৰ মনলৈ ধাৰণা আহিব পাৰে। কিছুদিনৰ পৰা যদি আপোনালোকৰ ব্যস্ত হৈ আছিল তেনেহ'লে কিছু সময় আপোনালোকে আজিৰ দিনটো পাব। কিছু ব্যস্ততাৰ মাজতে নিজৰ হেল্থৰ প্ৰতি আজিৰ দিনটোত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব, কথা বতৰা মধুৰতা আনিব লাগিব, আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ বঢ়াব লাগিব, আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব বনৌনসকল। কিন্তু আজিৰ দিনটোত আজৰি সময়ত যিকোনো খেল খেলিব পাৰে, কিন্তু সাৱধান হওক কাৰণ দুৰ্ঘটনা হ'ব পাৰে। বিশেষকৈ খেল খেলা বুলিয়ে নহওক আপোনালোকে, গতিকে আজিৰ দিনটো যান বাহন চলাটো কিছু সাৱধানতা অৱলম্বন কৰক বুলি কৈছে। আপোনাৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাইছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটো আপোনালোকৰ বিশেষকৈ সন্ধিয়া সময়খিনিত আপোনালোকৰ ভাল ভাল চিন্তা ধাৰণা বা আইডিয়াবোৰ আহিব, সেইখিনি ইউজ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে। অত্যন্ত শুভ দিন, লাভ হ'ব, কথা বতৰা মধুৰতা আনিব লাগিব, আণ্ডাৰষ্টেণ্ডিং লেভেলটো আপোনালোকৰ বঢ়াব লাগিব। বনৌবিনসকল আজিৰ দিনটোত ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাইছে, লাভ হ'ব। ফাইনেন্স হওক, এডুকেশ্যন ছেক্টৰৰ লগত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো লাভ হ'ব। আজিৰ দিনটোত বৈবাহিক জীৱনত আণ্ডাৰষ্টেণ্ডিং বঢ়াব, ইজনে সিজনে মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক, তৎক্ষণাত ৰিয়েক্ট নকৰিব, অভাৰ ৰিয়েক্ট নকৰিব, বিশেষকৈ নিজৰে সমস্যা হ'ব পাৰে, গতিকে গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডি ক্ষেত্ৰত ফ'কাছ থাকিব, কনফিডেঞ্চ লেভেলটো যথেষ্ট ভাল দেখা পোৱা যায়। আজিৰ দিনটো আপোনালোকৰ বিশেষকৈ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক, চকু ৰোগে আৰু বিশেষকৈ আপোনালোকৰ যিসকলৰ অলৰেডি ডায়েবেটিছৰ কিছু সমস্যা আছে সেইসকল ব্যক্তি বিশেষকৈ নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 4। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এবাৰ হৈছে ৰাশিফল শিতানৰ অন্য এটা ৰাশি লৈ কৰ্কট ৰাশি। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পাইছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আপুনি যেতিয়া আপুনি কোনো পৰিস্থিতি চম্ভালিবলৈ চেষ্টা কৰিব সেইখিনি ক্ষেত্ৰত কিছু কনফিউজন আপোনালোকৰ থাকিব, বিশেষকৈ আজিৰ দিনটোত, গতিকে সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। আজিৰ দিনটো আপোনালোকৰ বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি, নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। অত্যন্ত শুভ দিন, গতিকে সেইখিনি ক্ষেত্ৰত কিন্তু গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটো আপোনালোকৰ পৰিয়ালৰ সৈতে কোনো ধৰণৰ ধাৰ্মিক স্থানত বিশেষকৈ যাত্ৰা কৰাৰ সুযোগ লাভ কৰিব পাৰে বুলি কৈছে। অত্যন্ত শুভ দিন, গতিকে সেইখিনি ক্ষেত্ৰত সুযোগ সুবিধাবোৰ হাতৰ পৰা যাবলৈ নিদিব। ৰিচেণ্টলি যদি আপোনালোকৰ মাজত কিছুমান প্ৰব্লেম চলিছিল বৈবাহিক জীৱনত, সেইখিনি ঠিক কৰাৰ বাবে আপোনালোকৰ অত্যন্ত শুভ দিন বুলি কৈছে। পৰিকল্পনা কৰিব কেনেকৈ সমস্যাবোৰ সমাধান কৰিব পৰা যায়। আজিৰ দিনটোত কনফিডেন্স আপোনালোকৰ শুভ দেখা পোৱা যায়, দিনটো সুন্দৰভাৱে পাৰ হ'ব। কৰ্মৰ ক্ষেত্ৰত ৰিচেণ্টলি যদি কোনো ব্যক্তিৰ সৈতে মিছআণ্ডাৰষ্টেণ্ডিং হৈছিল, সমস্যা আদি চলিছিল, সেইখিনি ক্ষেত্ৰত ঠিক কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। বনৌবিনসকল বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত কথা বতৰা মধুৰতা আনিব লাগিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। কিন্তু বনৌনীসকল মাৰ্কেটিং ষ্টাডি কৰিব লাগিব, আপোনালোকে কেনেকৈ আগবাঢ়িব পাৰে, নিজৰ ব্যৱসায়টো কেনেকৈ আৰু বেছি উন্নত কৰিব পাৰি, কেনেকৈ গ্ৰ' কৰিব পাৰি, কেনেকৈ আপোনালোকৰ নিজৰ ব্যৱসায়টো উজ্বলাব পাৰি, ট্ৰেইনিং কৰিব আপোনালোকে সেইখিনি ক্ষেত্ৰত কেনেকৈ নতুনত্ব আনিব পাৰি, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পাইছে, কিন্তু বন্ধুবিনীসকল সময় দিব, সময়ৰ মূল্যটো যিটো সময় আপোনালোকক দিব লাগে ব্যস্ততাৰ মাজতো দিবলৈ চেষ্টা কৰক বুলি কৈছে। নহ'লে আপোনালোকৰ মাজত যিসকল অলৰেডি মিছআণ্ডাৰষ্টেণ্ডিং চলি আছিল বা ভুল বুজাবুজি চলি আছিল সেইখিনি ক্ষেত্ৰত বৃদ্ধি পোৱাৰ যথেষ্ট সম্ভাৱনা আছে, গতিকে ধ্যান ৰাখক, আণ্ডাৰষ্টেণ্ডিং লেভেলটো বঢ়াওক আৰু জীৱনত সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত দুয়োজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং বুজাবুজি যথেষ্ট প্ৰয়োজন আছে, গতিকে নিজ সেইখিনি ক্ষেত্ৰত জ্ঞাত প্ৰব্লেমখিনি আপোনালোকৰ নিজেই আপোনালোকৰ ছল্ভ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে, গতিকে গুৰুত্ব প্ৰদান কৰিব লাগিব। বৈবাহিক জীৱনত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, প্ৰব্লেমবোৰ ছল্ভ কৰিবৰ বাবে আপোনালোকৰ বিশেষকৈ জীৱনসংগীৰ ছাপোৰ্ট লাগিব, তেওঁলোকৰ সহায় সহযোগিতা লাগিব আৰু বিশেষকৈ আজিৰ দিনটোত আধৰুৱা কামবোৰ পূৰণ হ'ব। জীৱনসংগীৰ বিশেষকৈ তেওঁলোকৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব, অভাৰ ৰিয়েক্ট নকৰিব আৰু ব্যংগাত্মক কথা বতৰাবোৰ বিশেষকৈ ভুলত ইউজ নকৰিব বুলি কৈছে। বৈবাহিক জীৱনত যেনেকৈ আপোনালোকৰ সমস্যা বা সম্বন্ধবোৰ মজবুত কৰাত কিছু আপোনালোকৰ বিফল হ'ব পাৰে, গতিকে ধ্যান ৰাখক বুলি কৈছে। আপোনালোকৰ আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডি ক্ষেত্ৰত ফ'কাছ থাকিব, গুৰুত্ব থাকিব, কিন্তু কনফিউজন থাকিলে ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব চাব। যদি আপোনালোকৰ কনফিউজন থাকে, কিছুমান ক্ষেত্ৰত ডাউট থাকে, সেইখিনি কেনেকৈ সমাধান কৰিব পাৰে, কেনেকৈ
চলিউশ্যন আপোনালোকে বিচাৰিব, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। টিচাৰৰ পৰা হেল্প লওক, জনা কোনো ব্যক্তিৰ পৰা হেল্প লওক বুলি কৈছে। আজিৰ দিনটো আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত লিভাৰৰ কিছু সমস্যা দেখা দিব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতিও ধ্যান ৰাখিব লাগিব। আপোনালোকৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, কিন্তু কথা বতৰা মধুৰতা আনিব লাগিব। খৰচ পাতি যথেষ্ট হোৱাৰ দেখা পোৱা যায়, গতিকে কণ্ট্ৰল কৰিব লাগিব। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব বনভূমিসকল সেউজীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ, বনভূমিসকল সিংহ ৰাশি। সিংহ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। কিছুমান গুৰুত্বপূৰ্ণ ব্যক্তিয়ে বিশেষ বুলি বিবেচনা কৰা আৰু সম্ভাৱনা থকা কামত আপোনালোকক খৰচ কৰিবলৈ ইচ্ছুক হ'ব বুলি কৈছে। অৰ্থাৎ আপোনালোকৰ টেলেণ্টৰ ওপৰত, বিশেষকৈ টেলেণ্টটো আপোনালোকৰ শুভ দেখা পাব যে আপোনালোকৰ বুদ্ধিমত্তাৰ পৰিচয় দিব পাৰিব, আপোনালোকৰ এজন সৎ ব্যক্তি হিচাপে সমাজত প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হ'ব বুলি কৈছে। অত্যন্ত শুভদিন, সেইফালৰ পৰা আপোনালোকৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভ হ'ব। কথা বতৰা মধুৰতা আনিব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব, নজনা কামত ভুলতো আজিৰ দিনটো আগনাবাঢ়িব, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। সাধাৰণতে দেখা নোপোৱা মানুহবোৰৰ লগত কথা পাতিবলৈ আৰু লগ পোৱাৰ আজিৰ দিনটো এটা, বা সেইখিনি ক্ষেত্ৰত আপোনালোকৰ মনটো যাব পাৰে বুলি কৈছে। কেতিয়াও লগ নোপোৱা ব্যক্তি ঘৰক, বা আপোনাৰ শুনি আছে নামটো, কিন্তু সেইজন ব্যক্তিক আপোনালোকে লগ কৰিবৰ বাবে যিসকল অলৰেডি ইচ্ছাটো, আপোনালোকৰ ইচ্ছা প্ৰৱণতাটো বেছি আহিব বুলি কৈছে। খৰচ পাতি আপোনালোকৰ যথেষ্ট হ'ব পাৰে, গতিকে ধ্যান ৰাখক বুলি কৈছে। আজিৰ দিনটোত নতুন কিবা এটা হ'ব পাৰে যি আপোনালোকৰ প্ৰেম জীৱন, বিশেষকৈ প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। বিশেষকৈ প্ৰেম জীৱন আপোনালোকৰ সলনি কৰিব বুলি কৈছে। অৰ্থাৎ প্ৰেম জীৱনে আপোনালোকৰ নতুনত্ব আনিব, কিছুমান ছাপোৰ্ট লাভ কৰিব, বা আগবাঢ়ি যাবৰ বাবে সুযোগ সুবিধাবোৰ লাভ কৰিব পাৰে বুলি কৈছে। আণ্ডাৰষ্টেণ্ডিং থাকিব, ৰোমান্টিক এটা দিন বুলি কৈছে। কিছুমান মানুহে ক্ষেত্ৰখনৰ উচ্চ পদবী লাভ কৰিব পাৰে, অৰ্থাৎ কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ কোনো ধৰণৰ ভাল সুবিধা বা অপৰচুনিটি লাভ কৰাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা যায়। আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। তৎকালীনভাৱে চোৱা চিতা কৰিব লগা বহু কথা আছে, বা আপোনালোকে বিশেষকৈ লাইফটো এনালাইচিছ কৰিবলৈ চেষ্টা কৰিব, জীৱনটো কোন দিশে গতি কৰিছে, কি কি পদক্ষেপ ল'ব, কেনেকৈ সমস্যাবোৰ সমাধান কৰিব, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটোত আপোনালোকৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত হ'ব দেখা পাব যে লাভ হ'ব। আজিৰ দিনটোত আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব, গুৰুত্ব প্ৰদান কৰিব লাগিব, কেনেকৈ নতুনত্ব আনিব, কেনেকৈ বিশেষকৈ ষ্টাডিং লেভেলটো কেনেকৈ আগুৱাই আনিব, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব বগা ৰং, আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ, কন্যা ৰাশি। কন্যা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। আপোনালোকৰ শান্তিৰ অনুভৱ কৰিবলৈ, বিশেষকৈ সেইখিনি ক্ষেত্ৰত আপোনালোকে কাম কৰা দেখা পোৱা যায়, বা সেইখিনিৰ জৰিয়তে আপোনালোকে আনক সহায় কৰিব পাৰিব, বিশেষকৈ কনফিডেন্স থাকিব বুলি কৈছে। অতিৰিক্ত ধন থাকিলে বিশেষকৈ আপোনালোকৰ কিছুমান ক্ষেত্ৰত অযথা বিনিয়োগ হ'ব পাৰে। যেতিয়া আপোনালোকৰ পৰিয়ালৰ লোকে বিশেষকৈ কোনো কাম দিয়ে বা কোনো দায়িত্ব দিয়ে, তেতিয়া সেইখিনি ক্ষেত্ৰত বিশেষকৈ সময় আগতে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে। আজিৰ দিনটোত বিশেষকৈ বৈবাহিক জীৱনত ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক, ইজনে সিজনক হাঁহিবলৈ বিশেষকৈ শিকাবলৈ চেষ্টা কৰক বুলি কৈছে। কিছুমান ক্ষেত্ৰত যদি আপোনালোকৰ কথা বতৰা বন্ধ হৈছিল, ইচ্ছেনে যদি কাজিয়া পেচাল যদি হৈছিল, সেইখিনি ক্ষেত্ৰত আপোনালোকে নিজে ঠিক কৰিবলৈ চেষ্টা কৰক। আনে আপোনালোকৰ প্ৰব্লেমখিনি কেতিয়াও ছল্ভ নকৰে, গতিকে বুজিব লাগিব। সকলো ব্যক্তিকে তৎক্ষণাত বিশ্বাসত নল'ব, জীৱনটো আগবঢ়াই নিবৰ বাবে নিজৰ ওপৰত সদায় কনফিডেঞ্চ ৰাখিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত বিশেষকৈ আপোনালোকৰ ঘৰখনত পোহৰ আৰু সুখৰ অনুভৱ হ'ব বুলি কৈছে। অৰ্থাৎ আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, আণ্ডাৰষ্টেণ্ডিং থাকিব, প্ৰব্লেমবোৰ যদি চলিছিল প্ৰব্লেমবোৰ ছল্ভ হ'ব কিছু পৰিমাণে। আজি আপুনি অনুভৱ কৰিব পাৰিব প্ৰকৃতিৰ সৌন্দৰ্য, নিজকে বেটাৰ ফিল কৰিব যে আপোনালোকে বিশেষকৈ আজিৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব, কনফিডেঞ্চ থাকিব। বিশেষকৈ নিজকে আপোনালোকে কিছুমান ক্ষেত্ৰত ব্যস্ত ৰখা দেখা পোৱা যাব, পুৰণি সহকৰ্মী আৰু আত্মীয় আপোনালোকক সহায় আগবঢ়াব বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰতে হওক, ঘৰুৱাৰ ক্ষেত্ৰতে হওক, সেইখিনি ক্ষেত্ৰত হেল্প পাব, ছাপোৰ্ট পাব। যদিহে পৰিয়ালৰ কোনো সদস্যই আপোনালোকক কয় যে আপুনি পৰ্যাপ্ত সময় আপোনালোকৰ ঘৰত দিব পৰা নাই, যিখিনি কোৱালিটি টাইম দিব লাগে, যিখিনি টাইম স্পেণ্ড কিছু আপোনালোকৰ ঘৰত কৰিব লাগে, টাইম দিব লাগে ঘৰত, সেইখিনি ক্ষেত্ৰত যে আপোনালোকে কৰিব পৰা নাই, তেন্তে আপোনালোকে আজিৰ দিনটোত আপুনি তেওঁলোকৰ লগত সময় কটাবলৈ চেষ্টা কৰক বুলি কৈছে। কিছু সময় দিবলৈ চেষ্টা কৰক, ব্যস্ততাৰ মাজতো আপোনালোকে সময় দিবলৈ চেষ্টা কৰক। কিন্তু যদি কিবা কনফিউজন আছিল, ঘৰত কিছুমান ডাউট আছিল, কিছুমান ক্ষেত্ৰত সমস্যা চলিছিল, সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। অত্যন্ত শুভদিন, লাভ উঠাব। আজিৰ দিনটো আপোনালোকৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে লাভ হ'ব, অত্যন্ত শুভদিন।
আজি দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ লাইফটো আগুৱাই নিব পাৰি, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। তৎক্ষণাত ৰিয়েক্টিভ নকৰিব, আণ্ডাৰষ্টেণ্ডিং বঢ়াওক। বৈবাহিক জীৱনত ঠিক সেইদৰে আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। গতিকে ধ্যান ৰাখিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব, আৰু বিশেষকৈ আজিৰ দিনটোত আপোনালোকৰ নিজৰ লক্ষণৰ ওপৰতো ধ্যান ৰাখিব লাগিব। স্বাস্থ্যৰ ক্ষেত্ৰত লিভাৰৰ কিছু প্ৰব্লেম দেখা দিব পাৰে, গতিকে ধ্যান ৰাখক বুলি কৈছে। আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ এইটো ৰাশিফল কীটানুৰ অন্যতা ৰাখিলোঁ। তুলা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা যে বন্ধুবান্ধীসকল খাদ্য পাতি খোৱা বোৱাৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে। চিন্তা নকৰাকৈ নিজৰ ধন আনক দিয়াত আপোনালোকে বিশেষকৈ গুৰুত্ব প্ৰদান কৰিব লাগিব। তৎক্ষণাত আপোনালোকৰ সাঁচতীয়া ধনো আপোনালোকৰ ওলাই যাব পাৰে, গতিকে ধ্যান ৰাখক। আধাৰ দিয়াৰ ক্ষেত্ৰত আপোনালোকে বিশেষকৈ গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। সাৱধান হওক, সেইখিনি ক্ষেত্ৰত নহ'লে পিছত ডাঙৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে, নিজৰে প্ৰব্লেম হ'ব পাৰে বুলি কৈছে। আপোনাৰ সুখ মা দেউতা হওক আপোনালোকৰ বিশেষকৈ জীৱনসংগীৰ সৈতে আপোনালোকে শ্বেয়াৰ কৰক বুলি কৈছে। সুখ দুখৰ প্ৰব্লেমখিনি পাই আছে, সমস্যা পাই আছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে নিজৰ দেউতা মা হওক আপোনালোকৰ বিশেষকৈ ভাই ভনী সকলোৰ আগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰক, সেইখিনি ক'বলৈ চেষ্টা কৰক। এটা নিশ্চয় এটা ভাল চলিউশ্যন লাভ কৰিব পাৰে বুলি কৈছে, আৰু ছাপোৰ্ট পাব বিশেষকৈ। তেওঁলোকে আপোনাৰ বাবে কিমান গুৰুত্বপূৰ্ণ আপোনাৰ বাবে সেইটো আপোনালোকে দেখুৱালে তেওঁলোকৰ কিছু অকলশৰীয়া অনুভৱ কম হ'ব বুলি কৈছে। অৰ্থাৎ আপোনালোকে ছাপোৰ্ট পাব আৰু লগতে আপোনালোকে ছাপোৰ্ট দিবলৈ চেষ্টা কৰিব যে আপুনি যে কিমান ইম্পৰ্টেণ্ট তেওঁলোকৰ বাবে, গতিকে সেইখিনি ক্ষেত্ৰত নিজে আপোনালোকে সেইখিনি ফিল কৰাব লাগিব। ইজনে সিজনৰ বাবে জীৱনটো সহজ কৰি তোলাটো গুৰুত্বপূৰ্ণ বুলি কৈছে। ইজনে সিজনৰ বাবে জীৱনটো সহজ কৰি তোলাটো অত্যন্ত গুৰুত্বপূৰ্ণ। বন্ধুবান্ধীসকল ব্যক্তিগত পৰামৰ্শ লোৱাটোৱে আপোনালোকৰ সম্পৰ্ক উন্নত কৰাত সহায় কৰিব পাৰে বুলি কৈছে। অৰ্থাৎ ঘৰৰ মানুহখিনিৰ পৰা আপোনালোকে প্ৰব্লেমখিনি ক'বলৈ চেষ্টা কৰিব, সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব, কিন্তু আপোনালোকে সময়ৰ সৎ ব্যৱহাৰ কৰক বুলি কৈছে। ইয়াৰ ফলত আপোনালোকৰ মনটো কিছুমান ক্ষেত্ৰত ড্ৰাইভাৰ হৈ গ'লে আপোনালোকৰ নিজৰ লক্ষ্য সেইটোৰ পৰা বিচলিত হ'লে আপোনালোকৰ নিজৰে প্ৰব্লেম হ'ব পাৰে, গতিকে সময় অযথা নষ্ট হোৱাৰ সম্ভাৱনা দেখা পাইছে। গতিকে নিজৰ এইমৰ নিজৰ লক্ষ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আপুনি অনুভৱ কৰিব যে আপোনালোকৰ জীৱনসংগীৰ সৈতে আপোনালোকৰ জীৱনটো সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিছে। কিছুমান যদি প্ৰব্লেম আছিল, প্ৰব্লেমখিনি কেনেকৈ ছল্ভ কৰি গৈছে, কেনেকৈ সমাধান কৰি গৈছে, নিজৰ ওপৰত যেতিয়া আপোনালোকৰ কনফিডেঞ্চ থাকিব জীৱনসংগীৰ পৰা ছাপোৰ্ট পাব বুলি কৈছে। আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব, আপোনালোকৰ আজি দিনটোৰ শুভ ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো শুভ দেখা পাব, কথা বতৰা মধুৰত্ব থাকিব, আণ্ডাৰষ্টেণ্ডিং থাকিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু আপোনালোকৰ আজি দিনটো ধ্যান ৰাখিব লাগিব, নিজৰ হেল্থৰ প্ৰতি নিজৰ গুৰুত্ব প্ৰদান কৰি নিজৰ শৰীৰটোৰ প্ৰতি নিজৰ দেহটোৰ প্ৰতি আপোনালোকে নিজে গুৰুত্ব প্ৰদান কৰিব লাগিব, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ এইটো ৰাশিফল কীটানুৰ অন্যতা ৰাখি লৈ ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, কথা বতৰা মধুৰতা থাকিব, আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ থাকিব। বিশেষকৈ আজিৰ দিনটোত কিন্তু বন্ধুবান্ধীসকল ধ্যান ৰাখিব লাগিব নিজৰ হেল্থৰ প্ৰতি। আজিৰ দিনটো আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব লাগিব। বন্ধুবান্ধীসকলে আজিৰ দিনটো বিশেষকৈ প্লেনিং কৰি আগবাঢ়িবলৈ চেষ্টা কৰিব। কিছুমান কাম যদি ৰৈছিল, কামখিনিৰ ক্ষেত্ৰত যিমানখিনি সময় দিব লাগে আজিৰ দিনটো বিশেষকৈ সেইখিনি ক্ষেত্ৰত ৱেইট কৰিব, ধৈৰ্য ধৰিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। আজিৰ দিনটো বিশেষকৈ ঘৰুৱাৰ ক্ষেত্ৰত বিশেষকৈ সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ প্ৰব্লেমখিনি ছল্ভ কৰিব পাৰি, কেনেকৈ আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব, প্লেনিং কৰিব। প্লেনিং কৰা মতে আপোনালোকে যিকোনো কাম কৰোঁতে প্লেনিং কৰিব, বিশেষকৈ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত, কিছুমান ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত, সঠিক নিৰ্ণয় লোৱাৰ ক্ষেত্ৰতে হওক, ব্যৱসায় হওক, আপোনালোকৰ ঘৰুৱা ক্ষেত্ৰতে হওক, কৰ্মৰ ক্ষেত্ৰতে, সকলো ক্ষেত্ৰতে আপোনালোকে সিদ্ধান্ত লওঁতে বিশেষকৈ চাই চিতি আপোনালোকে ল'বলৈ চেষ্টা কৰক বুলি কৈছে। কথা বতৰা মধুৰতা আনিব লাগিব দিনটো। আপোনালোকৰ আজি দিনটো ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা যায়, অত্যন্ত শুভদিন লাভ হ'ব। আজি দিনটোত আপোনালোকৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত মাৰ্কেটিং ষ্টাডি কৰক, নতুনত্ব আনিবলৈ চেষ্টা কৰক, বিশেষকৈ কেনেকৈ ব্যৱসায়টো কেনেকৈ আগুৱাই নিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। প্ৰেমিক প্ৰেমিকাসকলৰ তৎক্ষণাত ৰিয়েক্টিভ নহ'ব, গতিকে এনচাৰবোৰ দিওঁতে হওক, কিছুমান কথা সোধাৰ ক্ষেত্ৰতে হওক, ধীৰে স্থিৰে আপোনালোকে সুধিবলৈ চেষ্টা কৰিব কেনেকৈ সমস্যাবোৰ সমাধান কৰিব, কোনখিনিত প্ৰব্লেম হৈছে, কোনখিনি আপোনালোকৰ চলিউশ্যন, প্ৰব্লেমখিনি চলিউশ্যন কেনেকৈ বিচাৰিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। সদায় আপোনালোকৰ জীৱনসংগীৰ ছাপোৰ্ট, তেওঁলোকৰ সহায় সহযোগিতাৰ আপোনালোকৰ যথেষ্ট প্ৰয়োজন আছে, গতিকে ধ্যান ৰাখিব বুলি কৈছে। আজি দিনটো ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, আণ্ডাৰষ্টেণ্ডিং থাকিব, বিশেষকৈ আপোনালোকৰ যিজন
ব্যক্তিৰ পৰা বা যিসকল লোকসংঘৰ পৰা আপোনালোকে দুটা কথা জানিব পাৰে, শিকিব পাৰে, সেইসকলৰ লগ দিয়ক বুলি কৈছে। গতিকে গুৰুত্ব প্ৰদান কৰিব লাগিব আপোনালোকৰ আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত, বিশেষকৈ অন্য দিনতকৈ আপোনালোকৰ কিছু সুস্থ অনুভৱ কৰিব। যিসকলৰ অলৰেডি প্ৰব্লেম চলিছে, স্বাস্থ্য কিছু অৱনতি হৈছিল বা বেয়া হৈ আছিল, সেইখিনি ক্ষেত্ৰত কিছু বেটাৰ ফিল কৰিব বুলি কৈছে। অত্যন্ত শুভ দিন আপোনালোকৰ আজিৰ দিনটো, শুভ ৰং হ'ব ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাইছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আনৰ প্ৰতি দয়ালু হওক আৰু আপোনালোকৰ খং ৰাগবোৰ ধৰি ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে। খং ৰাগবোৰ যদি আপোনালোকে কমাব নোৱাৰে মৰ্ণিং টাইমতে হওক, গোটেই দিনটোতে হওক, গতিকে ধ্যান ৰাখিব লাগিব। বিশেষকৈ মৰ্ণিং টাইমত, দিনটো আৰম্ভণিৰ সময়ছোৱাত খং ৰাগবোৰ, নিজৰ আৱেগক কণ্ট্ৰল কৰক, নহ'লে হ'বলগীয়া কামৰ ক্ষেত্ৰতো কিছুমান বাধাৰ আহি পৰিব পাৰে। গতিকে ধ্যান ৰাখক, কাৰণ আজিৰ দিনটো খঙে আচলতে আপোনালোকৰ মন আৰু শৰীৰ ক্ষতি কৰিব পাৰে। আৰু মনত, বন্ধুবান্ধৱসকল, মনত ৰাখিবলৈ চেষ্টা কৰক যিবোৰ ঘটনা আপোনালোকৰ প্ৰব্লেমবোৰ ক্ৰিয়েট কৰিছিল, সমস্যাৰ সৃষ্টি কৰে, যিবোৰ কাম আপোনালোকে ভুল কৰিলে, বিশেষকৈ সেইখিনি আপোনালোকে নিজে গিল্টি ফিল কৰে যে এইখিনি মোৰ ভুল হ'লে কি প্ৰব্লেম হ'ব, গতিকে বুজিবলৈ চেষ্টা কৰক। যিকোনো সিদ্ধান্ত লওঁতে মনত ৰাখিবলৈ চেষ্টা কৰক, বেয়া কাম কৰিলে আপোনালোকে বেয়া ফল পাব, ভাল কাম কৰিলে ভাল ফল, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক। কিন্তু বাস্তৱত আপোনালোকৰ গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটো আপুনি টকাৰ ফালৰ পৰা আপোনালোকৰ বিশেষকৈ ধন টকা পইচাৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা পাব যায়, সেইখিনি ক্ষেত্ৰত দিনটো সুন্দৰভাৱে পাৰ হ'ব। আপোনালোকৰ হাতত থকা ঋণৰ পৰা কিছু মুক্ত হ'ব পাৰে বুলি কৈছে। কিছুমান যদি ধাৰ লাগি আছিল, কিছুমান টকা পইচা কোনো ব্যক্তি আপোনালোকৰ পৰা পাব লগা আছিল, সেইখিনি ক্ষেত্ৰত কিছু সকাহ পাব বুলি কৈছে। অত্যন্ত শুভ দিন আজিৰ দিনটোত। কৰ্মৰ ক্ষেত্ৰত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক, মধুৰতা আনিব লাগিব, নিজে আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব। কৰ্মৰ ক্ষেত্ৰত ছিনিয়ৰসকলৰ লগত এটা ভাল সম্বন্ধ গঢ়ি তুলিবলৈ চেষ্টা কৰক বুলি কৈছে। এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ শুভ দেখা পাব যায়, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিশেষকৈ আজিৰ দিনটো জীৱনসংগীৰ সৈতে সময় কটাবলৈ কৈছে, তেওঁলোকক সময় দিব, কোৱালিটি টাইম দিব। ব্যস্ততাৰ মাজতো বিশেষকৈ দিনটো, বিশেষকৈ ব্যস্ততাৰ মাজতো এটা টাইম, বিশেষকৈ ওৱান আৱাৰ্ছ হওক, টু আৱাৰ্ছ হওক, আপোনালোকে বিশেষকৈ নিজৰ টাইম এটা উলিয়াই পেলাই আপোনালোকে তেওঁলোকৰ সৈতে সময় দিয়ক, কিছু আণ্ডাৰষ্টেণ্ডিং লেভেলটো বঢ়াবলৈ চেষ্টা কৰক, প্ৰব্লেমখিনি ছল্ভ কৰিব পৰা যায় কেনেকৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। বিশেষকৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব, গুৰুত্ব প্ৰদান কৰিব লাগিব, তৎক্ষণাত ৰিয়েক্টিভ নহ'ব। জীৱনত আগবাঢ়ি যাবৰ বাবে আপোনালোকে নিজৰ ওপৰত কনফিডেঞ্চ ৰাখিব সদায়, দিনটো সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটো বিশেষকৈ বৃশ্চিক ৰাশি জাতক জাতিকাসকলে নিজৰ হেল্থৰ প্ৰতি কেয়াৰ ল'ব লাগিব। যিধৰণে আপোনালোকৰ নিজৰ হেল্থৰ প্ৰতি কেয়াৰ ল'ব লাগে, সেইখিনি ক্ষেত্ৰত কিছুমান সঠিক আপোনালোকে পদক্ষেপ ল'ব পৰা নাই বা সঠিক আপোনালোকে নিৰ্ণয়বোৰ ল'ব পৰা নাই, গতিকে ধ্যান ৰাখক বুলি কৈছে। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব কলা ৰং আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। বন্ধুবান্ধীসকল, এবাৰ এযোৰ ৰাখিবল শিতানৰ অন্যতম মকৰ ৰাশি। মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে মানসিক চাপ অনুভৱ কৰাত আপোনালোকে বিশেষকৈ অনুভৱ কৰিব পাৰে বুলি কৈছে। কিছুমান চিন্তা ভাৱনাবোৰ থাকিব, আধ্যাত্মিকতাৰ ভাৱ, আপোনালোকৰ আধ্যাত্মিক ভাৱবোৰ আপোনালোকৰ মনলৈ আনিবলৈ চেষ্টা কৰক বুলি কৈছে। বন্ধুবান্ধীসকল, আজিৰ দিনটোত কাম কাজ কৰিলে আপোনালোকৰ মনটো শক্তিশালী হ'ব পাৰে বুলি কৈছে, অৰ্থাৎ কনফিডেঞ্চ আপোনালোকৰ বঢ়াব লাগিব, আধাৰৰ কামবোৰ পূৰণ হ'ব, ভাগ্য লগ দিব। যদি আপুনি বিশেষকৈ বয়োজ্যেষ্ঠসকলৰ আশীৰ্বাদ লৈ আগবাঢ়ে, তেনেহ'লে আপোনালোকে ভাল এটা ফলাফল দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। আজি আপোনালোকৰ সংগী আপোনালোকৰ জীৱনত পৰিৱৰ্তন আনিবলৈ সহায় কৰিব, অৰ্থাৎ বৈবাহিক জীৱনত বিশেষকৈ জীৱনসংগী চাপত পাব। বিশেষকৈ কঠিন পৰিস্থিতি আপোনালোকে মোকাবিলা কৰিব বা সেইখিনি ফেছ কৰিবৰ বাবে আপোনালোকৰ বিশেষকৈ দুয়োজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বৈবাহিক জীৱনত ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক, প্ৰব্লেমখিনি কেনেকৈ ছল্ভ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। আজি দিনটো আপোনালোকৰ বিশেষকৈ আপোনালোকৰ নিজকে প্ৰাউড ফিল কৰিব, কিছুমান কাম বা কিছুমান সফলতাক লৈ বুলি কৈছে, অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুবান্ধৱসকল, আজিৰ দিনটোত কঠিন পৰিস্থিতিত আপোনালোকে বিশেষকৈ যদি কিছুমান টান কাম আহে বা কিছুমান ডাঙৰ কিছুমান প্ৰব্লেম আহে, সেইখিনি ক্ষেত্ৰত ছল্ভ কৰাৰ ক্ষেত্ৰত হতাশ নহ'ব, আগবাঢ়ি যাবৰ বাবে আপোনালোকৰ নিজৰ ওপৰত বিশ্বাস ৰাখিব, গতিকে ধ্যান ৰাখিব লাগিব। আৰ্থিক কিছুমান যদি সমস্যা আছে, সমস্যাবোৰ কিছু পৰিমাণে হ্ৰাস পাব। আপোনালোকৰ আজিৰ দিনটো সংগী আপোনালোকৰ জীৱনত পৰিৱৰ্তন আনিবলৈ সহায় কৰিব। কঠিন পৰিস্থিতিটো হাৰ নামানো বুলি এজন সংকল্প, নিজকে আপোনালোকে শক্তিশালী কৰি তুলিবলৈ চেষ্টা কৰক বুলি কৈছে। এজন সুখী আৰু কঠোৰ পৰিশ্ৰমী আপোনালোকে ব্যক্তি গঢ়ি তুলিবলৈ চেষ্টা কৰক বুলি কৈছে, অত্যন্ত শুভ দিন, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। আজি আপুনি সঁচাকৈ সুখী আৰু মৰম অনুভৱ কৰিব বুলি কৈছে, অত্যন্ত শুভ দিন। বন্ধুবান্ধৱসকল, আজি দিনটো আপোনালোকৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাইছে। ফুড ইণ্ডাষ্ট্ৰি, এডুকেশ্যন, হেল্থৰ লগত জড়িত ব্যক্তিসকলৰ আজি দিনটো লাভ হ'ব, আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব। কথা বতৰা মধুৰতা আনিব লাগিব। আজি দিনটো আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ
গুৰুত্ব থাকিব, কিন্তু লগ সংগে আপোনালোকক কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। আপোনালোকৰ আজি দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো কুম্ভ ৰাশি যাতে জাতিকাসকলে আজি দিনটো শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক, প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আজি দিনটো বিশেষকৈ খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে। দীৰ্ঘম্যাদী কিছুমান সমস্যা যদি চলিছিল, সমস্যাবোৰ কিছু পৰিমাণে হ্ৰাস পাব, কনফিডেন্স আপোনালোকৰ থাকিব, প্লেনিং কৰা মতে আপোনালোকে কামবোৰ কৰি যাবলৈ চেষ্টা কৰক বুলি কৈছে। আজিৰ দিনটো বন্ধুৰ পৰা আপোনালোকে উপকৃত হ'ব, তেওঁলোকৰ কথা বতৰাই বা তেওঁলোকৰ কিছুমান কাম কাজে আপোনালোকৰ বিশেষকৈ আপোনালোকক সন্তুষ্ট কৰি তুলিব বুলি কৈছে। বিশেষকৈ আজিৰ দিনটো আধৰৰ কামবোৰ হৈ থাকিব বুলি কৈছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব, যদি আপুনি আজৰি সময় যদি পায় তেনেহ'লে আপোনালোকৰ ঘৰৰ মানুহখিনিক সময় দিব, তেওঁলোকৰ সুখ দুখৰ আপোনালোকক লগ দিবলৈ চেষ্টা কৰক বুলি কৈছে। অত্যন্ত সময় গতিকে গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰত কথা বতৰা মধুৰ টানিবলৈ চাব, প্ৰব্লেমখিনি যদি চলি আছে প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। ৰিচেণ্টলি যদি আপোনালোকৰ কৰ্মক্ষেত্ৰত কোনো ব্যক্তিৰ সৈতে মানে মিছআণ্ডাৰষ্টেণ্ডিং যদি হৈছিল, সেইখিনি ঠিক কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। গতিকে গুৰুত্ব প্ৰদান কৰিব, বিশেষকৈ আপোনালোকৰ আজিৰ দিনটো বিশেষকৈ পিতৃৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। আজিৰ দিনটো আপোনালোকক নিজক সময় উলিয়াবলৈ চেষ্টা কৰক। ব্যৱসায় বাণিজ্য ক্ষেত্ৰত অত্যন্ত শুভ দিন, লাভ হ'ব, কিন্তু মাৰ্কেটিং ষ্টাডি কিছু প্ৰয়োজন আছে আপোনালোকৰ, নতুনত্ব আনিবলৈ লগাৰ কিছুমান প্ৰয়োজন আছে, গতিকে ধ্যান ৰাখক। যিসকল অলৰেডি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত বহুদিনৰ পৰা ভাবি আছিল যে নতুনকৈ এক্সট্ৰা ইনকাম কৰাৰ কিছুমান পথ বা কিছুমান কাম কৰিম বুলি যদি ভাবি আছিল, সেইখিনি ক্ষেত্ৰত আগবাঢ়িব পাৰে বুলি কৈছে। অত্যন্ত শুভ দিন, লাভ উঠাব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলক শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, কথা বতৰা মধুৰতা থাকিব, প্ৰব্লেমখিনি ছল্ভ হ'ব। আজিৰ দিনটোত আপোনালোকৰ অত্যন্ত শুভ দিন, লাভ উঠাব। আজিৰ দিনটো স্বাস্থ্যৰ ক্ষেত্ৰত চকুৰ গা আৰু বিশেষকৈ আপোনালোকৰ গাঁঠিৰ বিষয়ে কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। শুভ ৰং হ'ব বৰ্ণবীনসকল মুগা ৰং আৰু শুভ সংখ্যা হ'ব 6। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এবাৰ হৈছোঁ ৰাখিবল কেইটা একেবাৰে শেষতো ৰাখি বৰ্ণবীনসকল মীন ৰাখিলৈ। সেই ছাত্ৰ জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, আজিৰ দিনটো ইচ্ছাবোৰ পূৰণ হ'ব। যিসকলে টকাৰ পৰা কিছুমান পাব লগা আছিল, ক'ৰবাৰ পৰা টকা বা পইচা আপোনালোকৰ পাব লগা আছিল, সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব। আজিৰ দিনটো ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। তৎক্ষণাত ৰিয়েক্ট নকৰিব, আপোনাৰ লগত সমস্যাৰ সৃষ্টি কৰিব পৰা কথাবোৰক লৈ কাজিয়া নকৰিলে আপোনালোকৰ চিয়ৰ বুলি কৈছে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব বুলি কৈছে। আজিৰ দিনটো গুৰুত্বপূৰ্ণ কামবোৰ সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব, আপোনাৰ ফালৰ পৰা বিশেষকৈ ছাকচেছ লাভ কৰিব। গুৰুত্বপূৰ্ণ কামবোৰৰ ক্ষেত্ৰত কামৰ কোনো সৰু বৰ নাই, গতিকে যিখিনি প্ৰব্লেম আছে, যিখিনি সমস্যা আছে, সেইখিনি সকলোবোৰ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলিছে। যদি আপুনি কামত অতি ব্যস্ত আছে, তেন্তে আপোনালোকৰ বৈবাহিক জীৱনত আপোনালোকক বিশেষকৈ তেনেহ'লে তেওঁলোকৰ পৰা সুপৰামৰ্শ ল'বলৈ চেষ্টা কৰক, সময় দিবলৈ চেষ্টা কৰক, কিছু আপোনালোকে সেইখিনি নিজে আনিব লাগিব। যদি আপুনি সংগে আপোনালোকৰ জীৱনসংগী আপোনালোকৰ প্ৰতিশ্ৰুতি পালন নকৰে, তেন্তে আপোনালোকৰ কিছু কি হ'ব, তেওঁলোকৰ লগত এই বিষয়ে কথা পাতক, ডিছকাছ কৰক, কেনেকৈ প্ৰব্লেমখিনি ছল্ভ কৰিব পাৰি সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। আজৰি সময় থাকিলে আপোনালোকে বিশেষকৈ নিজক সময় দিব, নিজৰ জীৱনটো আগবঢ়াই যোৱাৰ বাবে চেষ্টা কৰক বুলি কৈছে। নিজৰ লাইফটো আপোনালোকে নিজে চাব লাগিব, গুৰুত্ব প্ৰদান কৰক, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আৰু বৰ্ণবীনসকল আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলে ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব, গুৰুত্ব প্ৰদান কৰিব লাগিব। আজিৰ দিনটো আপোনালোকৰ প্ৰেমিক প্ৰেমিকাসকলৰ আণ্ডাৰষ্টেণ্ডিং থাকিব, প্ৰব্লেমবোৰ ছল্ভ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত লিভাৰৰ কিছু প্ৰব্লেমে দেখা দিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি